अच्छा अंकुल को बात करने के लिए इतना अच्छा से नहीं आता है मतलब अच्छा सॉरी सॉरी माने गम पा ना सिलु जे कथा कब नजाने एटु हल आमार जागुन बाजार सबे निजर कामत व्यस्त हकलुए निजर निजर कामत ठेलाओलाय ठेला ठेली तानी गय आसे निजर इनकमर बाबे बाकी अटो ओलाय गय आसे निजर इनकमर बाबे अटो चलाय बाजारलै बाकी बेलेके बाजार पर बेक मुना पूरा फुल करी घर बाजार करनी आसे এই ফালে গৈছে আমাৰ পুলিচ মামাৰ গাড়ী আৰু মই বৰ্তমান ছাগলীক বিস্কুট খুৱাই আছো শুবা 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 জলি কোনে বেছি খাওঁ বৰ্তমান টিপং চালিত আহি পালোঁ ইয়াতো গৰম লাগিছে অলপ মানে ধুনীয়া এটা পৰিৱেশ চালে গৰমটো ক'ৰ পৰা ক'ত উৰি যায় গমেই নাপাওঁ প্লেনিং আমাৰ আছিলে মানে কেইদিনমান পাছত প্লেনিং মানে বহুত প্লেনিং হয় আমাৰ লগৰৰ মাজত কেতিয়াবা তাত যাম কেতিয়াবা তাত যাম এনেকুৱা প্লেনিংখিনি ভাঙি যায় নহয় কি কবি চ' আপোনালোকক মানে সেইকাৰণে খুব ব্লগ বনাই আছোঁ কেইদিনমান পাছত আপোনালোকক দেখাম বাৰু যেতিয়া লকডাউন খুলে যেতিয়া ভাল ভাল প্লেছত যাম আপোনালোকো অলপ আমাক ছাপৰ্ট কৰক যাতেকে ছাবস্ক্ৰাইব কৰি দিয়ক ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিয়ক যাতেকে ইউটিউব চেনেলটো অলপ গ্ৰ'থ কৰি দিয়ক যাতেকে আমি ভিডিঅ' বনাও ভাল পাম প্লাছ নতুন নতুন জেগাত আপোনালোকক ভিডিঅ' দেখায়ো ভাল পাম চ' আৰু কি কি আছে আমাৰ চালিত টিপং চালিত ভিডিঅ'টো চাই থাকিব যদি এতিয়ালৈ কমেণ্ট কৰা নাই প্লিজ কমেণ্ট কৰি দিব লাইকটো কিনো আৰু বজাই দিয়ক আৰু না কি কয় ইমান এতিয়া আমাৰ দাদাজন বৰশী বা আছে আমি সৰুতে খুব বাইছিলোঁ এতিয়াতো বোৱা নাই বাকী মাছ পাব বুলি অপেক্ষা কৰি আছোঁ অপেক্ষা কৰি কৰি আমাৰ আধা ঘণ্টামান হৈ গ'ল মাছ এজনীও পোৱা নাই খালি কেঁচুখিনি খাই আছে ব্ৰিজটোৰ পৰা আহিলোঁ তামাম গৰম একদম গৰমৰ পৰা পচিনা পচিনা কি ক'ব আৰু আমাৰ আজি খুৰা এটাকো লগ পালোঁ আংকুল আংকুল নমস্কাৰ কাহ যায়গা আংকুল ওৱা পে ঘৰ পে যায়গা হিন্দী আতা না আসামিজ আতা আপক আচ্ছা আংকুল কো বাত কৰনে কে লিয়ে ইতনা আচ্ছা সে নহীঁ আতা হ্যায় মতলব আচ্ছা সরি সরি মানে গম পোৱা নাছিলোঁ যে কথা ক'ব নাজানে একো না আংকুল সরি আংকুল চ' ফাইনেলি যাওঁ সেই আগলৈ গৰম লাগিছিলে একচুৱেলি বুঢ়া মানুহক দেখিলে এনেই ভাল লাগে মাত লগাই দিব মন যায় মাত লগাই দিলোঁ আৰু ময়ো ভবাই নাছিলোঁ যে কথাও ক'ব নাজানো একো নাই দে ভগৱানে যি কিনা নাই কিবা এটাৰ কাৰণে দিছে চ' এইবোৰ আপোনালোক দেখিছেই চাগে এইবোৰ সৰু সৰু চকা এইবোৰ বাক্সা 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 চকা সেইটালৈ এইবোৰ একচুৱেলি কি হয় মানে কয়লা টানা এটা ট্ৰেইন আছিল সৰু সৰু ট্ৰেইন বাক্সা ট্ৰেইন মানুহ উঠা ট্ৰেইন নহয় কিন্তু মাটি তলৰ পৰা এই চব ওলাই আহে একদম মানে আণ্ডাৰগ্ৰাউণ্ড ভিতৰৰ পৰা আহে এতিয়া একচুৱেলি এই চব পুৰণা মানে এতিয়া কয়লা যোনটো কয়লা খানা এতিয়া বন্ধ হৈ আছে মানে সেইকাৰণে ইউজ কৰা নাই চাগে মোৰ মতে বহুত পুৰণা হৈ গ'ল মোৰ মতেতো বহুত বছৰ হৈ গ'ল মামৰ চামৰ ধৰি একদম লিক চিক এইফালে আৰু আগলৈ আছে কয়লাখনি এইফালে আণ্ডাৰগ্ৰাউণ্ড এইফালে দেখাম বাৰু আপোনালোকে ভিডিঅ'টো চাই থাকক স্কিপ নকৰিব ভাল লাগিব মানে খোজকাঢ়ি এইবোৰ দেখিছে পচিনা পচিনা ইমানেই মানে পানী পানী হৈ গৈছে মানে গোটেই মানে ভিতৰত গোটেই বানপানী নিশা হৈ গৈছে হাতে চাতে দেখিছে আপোনালোকে গোটেই পানী সেইকাৰণে গৰম লাগিছে অলপ ৰিলেক্স লাগিছে কেলৈ জানে ওপৰত ফেন আছে যোনে হ'লেও লগাইছে থেংক ইউ ছ' মাছ ফেনটো তামাম গৰম লাগিছে সেইকাৰণে ৰিলেক্স লৈ লৈছোঁ এইফালে ধুনীয়া আছে এইটো মেইন আণ্ডাৰগ্ৰাউণ্ড হয় এইটো মন্দিৰ হয় এইফালে মন্দিৰ হয় এই হওক মাতা পিতা তাৰপিছত আপোনাৰ সেইটো আণ্ডাৰগ্ৰাউণ্ড আপোনালোকক কৈছিলোঁ যে সৰু সৰু ট্ৰেইন আছে বুলি সেইবোৰ মানে মাটিৰ তলৰ পৰা লৈ আহে মাৰটো এতিয়াতো তাততো সোমাব নিদিব তাততো এলাউ নাই এতিয়া লক কৰা আছে চাগে তথাপিও আপোনালোকক ওচৰৰ পৰা দেখাম যে ক'ৰ পৰা কেনেকুৱা গাদ্দাৰ পৰা মানে কয়লা খান্দি আনে সৰু সৰু ট্ৰেইনৰ পৰা এইবোৰ চিৰি দুনিয়াভৰ আছে
দেখাম বাৰু পাছত অলপ টিপস কবি টিপস টিপস গৰম লাগি আছে অলপ ৰিলাক্স লৈ লওক টিপস টিপস দেখা হয় গৰমত অলপ ৰিলাক্স লৈ লওক সো ইমান ঘৰৰ আটৰ পৰা আহিলো মন্দিৰো আছে বহুত দিন হল লকডাউন হোৱাৰ পৰা মন্দিৰত সোমাই পোৱা নাই আজি মন্দিৰত সোমাই চাওঁ বহুত দিনৰ মূৰত ভগৱানক মনটো অলপ শান্তি হ'ব মোৰ কেমেৰামেনটো ক'ত গ'ল জানো ঐ কেমেৰামেন কেমেৰামেন তাক মাতি আছোঁ শুনাই নাই মই মন্দিৰৰ ভিতৰত যামতো গা চা ধুই আহিছোঁ বাৰু ভিডিঅ' বনাব যাম বুলি ফটো চটো মাৰিম বুলি ইনষ্টাগ্ৰামত ফটো দিম বুলি মোৰ ইনষ্টাগ্ৰামতো আপোনালোকে ফ'ল' কৰিব পাৰি ইমান এটা ফ'ল'ৱাৰ্ছ নাই বাৰু ৰিটাৰ্ণ ভাই এইটো ইয়াত লিখা আছে স্ক্ৰীণত ফ'ল' কৰিব পাৰে ফ'ল' কৰিলে থেংক ইউ চ' মোৰ পাছফালে কেমেৰামেনটো মোৰ ভাইটিয়ে তাৰো এটা নতুন ইউটিউব চেনেল খুলিছে তো স্ক্ৰীণত ওলাই আছে গৈ তাৰো ভিডিঅ' চাব পাৰে নতুন একাউণ্ট খুলিছে চ' তাকো ছাপোৰ্ট কৰক অলপ থেংক ইউ